আমি এতিয়া আছোঁ শ্ৰী শ্ৰী মহাপ্ৰভু মাধৱদেৱ জন্মস্থান, ইয়াত আহিছোঁ আমি শৰাই দিবলৈ গাইছোঁ। আমি এয়া এতিয়া সেৱা চেৱা কৰি আমি বাহিৰত আহিছোঁ। চ' গাইছ, আপোনালোকক দেখাই আছোঁ মাধৱদেৱৰ জন্মস্থানৰ পৰিৱেশটো চাই থাকিব গাইছ, কি সুন্দৰভাৱে সজাই থৈ দিছে, কি সুন্দৰভাৱে বনাই থৈ দিছে গাইছ। এয়া ইফালে গুণরে সাগর ভকতি মুকুতি দেখাইলা খবর ভকতি গলে যেনে তোমাক লাগে মরমি তোমাক পালে আৰু একো নালাগে জুনতে তোমাৰ খত পৰিৱেশখিনি চাই বহুত ভাল লাগিছে, থাকিও বহুত ভাল লাগিছে, ভগৱানৰ পৰিৱেশ হয় বহুত মজা লাগিছে গাইছ।